ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে উপভোক্তাৰ আচৰণ অধ্যয়নত দুটা ধাৰণা বিষয়ে পালোঁ এটা হ'ল প্ৰান্তীয় উপযোগিতা আৰু আনটো হ'ল নিৰপেক্ষ ৰেখা দুয়োটা ধাৰণাৰ সহায়ত আমি কৰা কামটো কি দুয়োটা ধাৰণাৰ সহায়ত আমি কৰা কামটো হ'ল যে উপভোক্তা এজনে এবিধ দ্ৰব্য কিমান ক্ৰয় কৰে সেই ক্ৰয় কৰাৰ সিদ্ধান্ত ক্ৰয় কৰাৰ পৰিমাণটো আমি নিৰ্ণয় কৰিলোঁ আমি প্ৰথমে চাওঁ প্ৰান্তীয় উপযোগিতা ধাৰণাৰ সহায়ত আমি কেনেকৈ দেখুৱালোঁ প্ৰান্তীয় উপযোগিতা ধাৰণাৰ সহায়ত দেখুৱালোঁ এইডাল প্ৰান্তীয় উপযোগিতা ৰেখা মাৰ্জিনেল ইউটিলিটী অফ এক্স মানে এক্স ড্ৰাইভৰ প্ৰান্তীয় উপযোগিতা ৰেখা আৰু প্ৰথমে ধৰা হ'ল যে বস্তুটোৰ দাম আছিলে অ' পি ওৱান অ' পি ওৱান দাম আৰু আমি জানো যে দাম আৰু প্ৰান্তীয় উপযোগিতা সমান হ'লে ভাৰ সমতা লাভ কৰে ই গতিকে এইখিনিতে ভাৰসামতা লাভ কৰিছে আৰু উপভোক্তাই অ' পি দামত অ' এক্স ওৱান পৰিমাণে অ' পি ওৱান দামত অ' এক্স ওৱান পৰিমাণে দ্ৰব্য ক্ৰয় কৰিছে এতিয়া যদি দামটো অ' পি টুলৈ যায় অ' পি টু তেতিয়া উপভোক্তাজনৰ ভাৰসাম্য বিন্দু হ'ব এইটো ই ওৱান আছিলে এইটো ই টু আৰু তেওঁ এতিয়া নতুনকৈ কিনিব কিমান অ' এক্স টু পৰিমাণে দ্ৰব্য যদি দামটো অ' পি থ্ৰিলে কমি যায় অ' পি থ্ৰী তেতিয়া তেওঁৰ ভাৰসাম্য বিন্দু হ'ব ই থ্ৰী কাৰণ এই অৱস্থাত প্ৰান্তীয় আৰু প্ৰান্তীয় উপযোগিতা আৰু দৰ ই টু বিন্দুতে সমান হৈছে গতিকে এক্সট্ৰেবৰ ক্ৰয়ৰ পৰিমাণ অ' এক্স থ্ৰিলে বাঢ়িব এতিয়া আমি যদি এনেকুৱা কৰোঁ যে এই অ' এক্সৰ পৰিমাণবোৰ বেলেগে বেলেগে দেখুৱাওঁ অ' এক্স ওৱান এই পৰিমাণবোৰ বেলেগ বেলেগে দেখুৱাওঁ অ' এক্স ওৱান অ' এক্স টু অ' এক্স থ্ৰী আৰু সেই প্ৰাইচবিলাক যদি আমি প্ৰাইচৰ পৰিমাণটো এই দূৰত্বটো অনুমান কৰি এইখিনিত পি ওৱান এইখিনিত পি টু এইখিনিত পি থ্ৰী পি ওৱান পি টু পি থ্ৰী তেতিয়া আমি যুট একোটা একোটা পাম এইটো পাম এ যুঁট তাৰপিছত এইখিনিত পাম এইটো বি যুট সেইখিনিত পাম আমি এইটো চি যুঁট এতিয়া এই যুটকেইটা যদি আমি সংযোগ কৰি দিওঁ যুটকেইটা সংযোগ কৰি দিলে আমি যিডাল ৰেখা পাম সেইডাল হ'ল চাহিদা ৰেখা গতিকে আমি যে নিৰাপে আমি যে প্ৰান্তীয় প্ৰযোগিতা ৰেখাৰ প্ৰান্তীয় উপযোগিতাৰ জৰিয়তে উপভোক্তা জনে কিমান ক্ৰয় কৰে সেই সিদ্ধান্তটো লৈছিলো আচলতে সেইটো আমি সিদ্ধান্ত লৈছিলোঁ তেওঁ ক্ৰয় কৰা দ্ৰব্যবিধৰ প্ৰতি তেওঁ কেনেকুৱা চাহিদা প্ৰদৰ্শন কৰে সেইটো জানিবলৈ নিৰপেক্ষ ৰেখাৰ সহায়তো আমি একেটা কামেই কৰিছোঁ নিৰপেক্ষ ৰেখাৰ সহায়ত আমি কি কাম কৰিছোঁ মই সেইটো দেখুৱাব খুজিছোঁ ইয়াত এডাল নিৰপেক্ষ ৰেখা অংকন কৰি সেই নিৰপেক্ষ ৰেখাৰ সহায়ত আমি উপভোক্তাৰ ভাৰসাম্য নিৰূপণ কৰিছোঁ ইয়াত এডাল হ'ল বাজেট ৰেখা এই বাজেট ৰেখাডাল কেতিয়া হৈছে যেতিয়া অ' পি ওৱান দাম আছে অ' পি ওৱান তেতিয়া এইডাল হ'ল বাজেট ৰেখা ইউ ভিট ৰেখা আৰু ইউ ভি বাজেট ৰেখাত উপভোক্তাই ভাৰসাম্য লাভ কৰিছে এইখিনি আই নিৰাপেক্ষ ৰেখা আই ওৱান হ'ল নিৰপেক্ষ ৰেখা আৰু তেতিয়া তেওঁ কিমান পৰিমাণে এক্স দ্ৰব্য ক্ৰয় কৰিব অ এক্স ওৱান পৰিমাণে এক্স দ্ৰব্য ক্ৰয় কৰিব এতিয়া যদি দামটো ইয়াত কমা নিচিনাকে অ' পি টুলৈ কমি যায় তেতিয়াহ'লে বাজেট ৰেখাই আমি জানো যে সোঁহাতে স্থান সলনি কৰিব আৰু বাজেট ৰেখাই সোঁহাতে স্থান সলনি কৰিলে ইউ ভি ওৱানলৈ আৰু নতুন ভাৰসাম্য বিন্দু হ'ল আগৰ ভাৰসাম্য বিন্দু আছিলে ই ওৱান আৰু এতিয়া নতুন ভাৰসাম্য বিন্দু হ'ল ই টু আৰু এতিয়া এই ই টিনটোত এক্স দ্ৰব্য ক্ৰয়ৰ পৰিমাণ হ'ল অ' এক্স টু এইটো ভি এইটো অ' এক্স টু অ' এক্স টু এতিয়া যদি দৰ আকৌ এ বাজেট ৰেখাডালে দৰ কিমান বুজাইছে অ' পি টু এতিয়া দৰ যদি আকৌ কমি যায় অ' পি থ্ৰীলৈ ইয়াত আমি দেখুৱাইছোঁ এইডাল বাজেট ৰেখাই দৰ কিমান বুজাইছে অ' পি থ্ৰী এই চিত্ৰটোৰ লগত মই লিংক কৰি কথাটো কৈছোঁ অ' পি থ্ৰী আৰু তেতিয়া নতুন ভাৰসাম্য বিন্দু হ'ল ই থ্ৰী ই থ্ৰী নতুন ভাৰসাম্য বিন্দু হ'ল আৰু এক্স দ্ৰব্য ক্ৰয়ৰ পৰিমাণ হ'ল অ' এক্স থ্ৰী এতিয়া আমি বেলেগ বেলেগ দামত বেলেগ বেলেগ বাজেট ৰেখা হ'ল আৰু বেলেগ বেলেগ বাজেট ৰেখাত বেলেগ বেলেগ ভাৰসাম্য অৱস্থা হ'ল আৰু বেলেগ বেলেগ ভাৰসাম্য অৱস্থাত উপভোক্তাজনে ক্ৰয়ৰ পৰিমাণো বা ক্ৰয়ৰ সিদ্ধান্তও বেলেগ বেলেগ হ'ল তাৰ সহায়ত আমি চাহিদা ৰেখা এডাল অংকন কৰিব পাৰোঁ চাহিদা ৰেখাডাল অংকন কৰিবলৈ আমি তলত আকৌ হেৰি কৰি লৈছোঁ এতিয়া এই এক্সৰ পৰিমাণটো আমি ইয়াৰ পৰাই সংযোগ কৰিলে এক্সৰ পৰিমাণটো পাই যাম ইয়াৰ পোনে পোনে আমি তললৈ টানি দিলোঁ এক্সৰ পৰিমাণটো পাই যাম এতিয়া ধৰি লোৱা হ'ল অ' পি ওৱান এইটো আছিলে অ' পি ওৱান এইটো বিন্দু আছে অ' পি টু এইটো বিন্দু আছে অ' পি থ্ৰী আমি এইবিলাক পাই যাম কেনেকৈ পাই যাম অ'পি থ্ৰী আমি এইবিলাক এয়া ধৰা বিছ টকা দাম আছিলে এতিয়া পোন্ধৰ টকা এয়া দহ টকা এনেকুৱা হ'ব পাৰে গতিকে গ্ৰাফ পেপাৰতহে আমি কামবোৰ কৰিম ইয়াত আমি সহজ হ'বৰ কাৰণে বোকা কাগজত আঁকি দেখুৱাইছোঁ গতিকে আমি গ্ৰাফ পেপাৰত দহ পোন্ধৰ বিছৰ দূৰত্বত এই স্থানবিলাক নিৰূপণ কৰি ল'ব পাৰিম এতিয়া ইয়াতো আমি কি কৰিব পাৰিম এটা যোত এইখিনিত আহিলে এটা য'ত পাম এ যোত ঠিক তেনেকৈ ইয়াৰ পৰা ইয়ালৈ গ'লে ইয়াত এইডাল বাজেট ৰেখাৰ প্ৰসংগত আমি অ' পি টু ইয়াত এটা য'ত পাম বি য'ত এ টু এ য'ত ঠিক তেনেকৈ অ' পি থিৰ দৰত আমি এটা য'ত পাম এইটো হ'ল চি য'ত এই তিনিটা যুঁট যদি আমি যোগ কৰি দিওঁ তেতিয়াহ'লে আমি এডাল ৰেখা পাম এইডাল হ'ল চাহিদা ৰেখা এতিয়া আমি দুই ধৰণৰ ৰেখা পালোঁ এক ধৰণৰ দুডাল ৰেখা অংকন কৰি দেখুৱালোঁ চাহিদা ৰেখা এডাল হ'ল প্ৰান্তীয় উপযোগিতা ধাৰণাৰ সহায়ত আৰু আনডাল আনডাল হ'ল নিৰপেক্ষ ৰেখা ধাৰণাৰ সহায়ত আমি এনেকেই আচলতে প্ৰান্তীয় উপযোগিতা ধাৰণা আৰু নিৰপেক্ষ আমাৰ কাম কি আমাৰ কাম একো নহয় উপভোক্তাৰ চাহিদাৰ বিষয়ে জনাতো এতিয়া প্ৰথম কথাটো হ'ল যে আমি চাহিদা যিটো আলোচনা কৰিবলৈ ওলাইছো চাহিদা এতিয়া সেই চাহিদাটোনো কি চাহিদা কি আমি সেইটো জানিব লাগিব চাহিদা হ'ল ক্ৰয় সামৰ্থ পুষ্ট ইচ্ছা কোনো এটা বস্তু কোনো এটা বস্তু বা সেৱা বস্তু বা সেৱা সেৱা পাবৰ বাবে পাবৰ বাবে থকা ক্ৰয় সামৰ্থ পুষ্ট ক্ৰয় সামৰ্থ পুষ্ট ইচ্ছা পুষ্ট সামৰ্থ পুষ্ট একেলগে পুষ্ট ইচ্ছাকে ইচ্ছাকে চাহিদা বোলা হয় চাহিদা বোলা হয় এতিয়া ইয়াত দুটা কথা আহিছে এটা কথা আহিছে যে কোনো এটা বস্তু বা সেৱা পাবলৈ ইচ্ছা থাকিব লাগিব ইচ্ছা আৰু দুই নম্বৰ কথাটো হ'ল যে ইচ্ছা থাকিলেই নহ'ব লাগিব ক্ৰয় ক্ষমতা থাকিব লাগিব ক্ৰয় ক্ষমতা বা ক্ৰয় সামৰ্থ তাৰমানে আমাৰ গাড়ী এখন পাবলৈ ইচ্ছা আছে কিন্তু গাড়ীখন কিনিবলৈ সামৰ্থ মোৰ আছেনে নাই যদি সামৰ্থ্য আছে তাৰ পাছত যদি ইচ্ছাও হৈছে তেতিয়াহ'লে তাক আমি এই দুয়োটা মিলিলে আমি তাক চাহিদা বুলি ক'ম কিন্তু মোৰ এখন গাড়ী কিনিবলৈ মন গৈছে বিছ লাখ টকীয়া গাড়ী কিন্তু ইচ্ছা মন গৈছে মানে ইচ্ছা হৈছে কিন্তু মোৰ কিনিবলৈ সিমান টকা হাতত নাই গতিকে সেইটোক চাহিদা বুলি কোৱা নহ'ব গতিকে চাহিদাৰ সাধাৰণ অৰ্থটো সেইটোৱেই যে কোনো এটা বস্তু পাবৰ বাবে থকা ক্ৰয় সামৰ্থ পুষ্ট ইচ্ছাকে চাহিদা বোলা হয় এতিয়া এই চাহিদা কথাটো এটা বিধিৰ চাহিদা বিধি বুলি এটা কথা আছে চাহিদা বিধি সম্পৰ্কে আমি পৰৱৰ্তী ভিডিঅ'ত ভালকৈ আলোচনা কৰিম এই ভিডিঅ'টো মই ইয়াত সংযোগ কৰাৰ বা এই ভিডিঅ'টো কৰাৰ কাৰণটো হ'ল আন একো নহয় যে আমি প্ৰান্তীয় উপযোগিতা ধাৰণা আৰু নিৰপেক্ষ ৰেখাৰ সহায়ত আচলতে চাহিদা জানিবলৈকেহে চেষ্টা কৰিছিলোঁ ইয়াৰ পাছত তোমালোকৰ কৰ্চত চাহিদা সম্পৰ্কে আছে গতিকে চাহিদা সম্পৰ্কীয় যাৱতীয় কথাবোৰ আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম মই মাত্ৰ ইয়াত চাহিদা কি সেই কথাটোহে উল্লেখ কৰিলোঁ ধন্যবাদ